হেল্ল' ভিউয়াৰ্স, আজি মই এটা কালাৰফুল পিঠা আপোনালোকক বনাই দেখুৱাম। বাহিৰেদি কিন্তু বহুত ক্ৰিস্পি, কিন্তু ভিতৰেদি একদম সফ্ট। এই পিঠাটো কেনেকেনো বনাইছোঁ তাকে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। ৰেইনব'ৰ দেখিছেনে, ৰেইনব'ৰ নিচিনা কালাৰ হৈছে। এই পিঠাটো কিহেদি বনাম আপোনালোকে জানেনে? সেই পিঠাটো মই আলু দি বনাম। আলু হৈছে এইটোত মেইন ইনগ্ৰিডিয়েণ্টছ। আলুটো দি মই আলু সিজাই লৈছোঁ প্ৰথমতে, সিজাই লৈ ভালকৈ এৰাই ল'ম। এতিয়া আলুটো অলপ ঠাণ্ডা হ'ব দিব। মোৰ সময়ৰ অভাৱ কাৰণে মই গৰমে গৰমে অলপমান চিলাই লৈছোঁ, আপোনালোকে ঠাণ্ডা হ'ব দিব। ইয়াৰ পৰা মই 50 গ্ৰামহে ল'ম। 50 গ্ৰাম লৈ মই চামুচেৰে একদম ধুনীয়া এটা পেষ্ট বনাই ল'ম, যাতে গুটি গুটি নাথাকে। দেখিছেনে, এনেকৈ কৰি ল'ম। এতিয়া মই ইয়াতে চাউলৰ গুড়ি দিম। আমি যে পিঠা বনাওঁ, সেই পিঠা বনোৱা চাউলৰ গুড়ি মই 2 বাটি দি দিছোঁ। এতিয়া আন্দাজমতে নিমখ দিম। তাৰপিছত মই ইয়াতে চেনি দিম। চেনি মই 3 চামুচ মই চেনি দিছোঁ। চাহ চামুচেদি 3 চামুচ বা 3.5 চামুচ এনেকৈ দিব। আৰু মিঠাটো যদি আপোনালোকে বেছি খায় বেছি দিব, আৰু কম খালে কম দিব। আৰু এই পিঠাটো নিমখীয়াও বনাব পাৰিব আপোনালোকে। এতিয়া চাওক, ধুনীয়াকৈ মোৰ মাৰা হৈ গ'ল। মই কিন্তু ইয়াতে অকণমানো পানী দিয়া নাই, অকল আলু দিয়ে মই মাৰিছোঁ। এতিয়া মই গেছত গৈ আছোঁ। গেছত গৈ মই গাখীৰ অলপ, আধা বাটিমান গাখীৰ গৰম দিছোঁ। তাতে চাফ্ৰন দি দিছোঁ। কেশৰ হয়, নিদিলেও কোনো কথা নাই, কিন্তু মই দিছোঁ গুণটোৰ কাৰণে, গুণটো ভাল হ'ব বুলি, আৰু টেষ্টিও হয়। এতিয়া মই মিল্ক পাউডাৰ দিছোঁ। মিল্ক পাউডাৰ হ'ল গাখীৰৰ পাউডাৰ যে পেকেটত পোৱা যায়, সেইটোকে মই দিছোঁ। এতিয়া ভালকৈ গৰম কৰি যেতিয়া একদম কমি আহিব, তেতিয়া মই ইয়াতে কাজু বাদাম আৰু কিচমিচ কাটি দিছোঁ। যিকোনো নাটছ ঘৰত থাকিলে আপোনালোকে দিব পাৰিব। এতিয়া মই ভালকৈ লৰাই লৈছোঁ। লৰাই লৈ চাওক মোৰ হৈ গৈছে। এতিয়া মই এইখিনি ঠাণ্ডা হ'ব দিম। উঠাই লৈছোঁ। উঠাই লৈ বাতি এটাত উঠাই লৈ মই ঠাণ্ডা হ'ব দিছোঁ। এতিয়া আহক, মই এই যে আলু আৰু চাউলৰ গুড়িখিনি থৈ দিছিলোঁ, এইখিনি আৰু মই যিহেতু মই পিঠাটো কালাৰফুল বনাম, আপোনালোকে যদি কালাৰ যদি দিব নোখোজে কোনো কথা নাই, বগাই বনাব, ধুনীয়া হৈ যাব পিঠাটো। কিন্তু মই অলপ কালাৰফুল বনাম বুলি ভাবিছোঁ। যিহেতু পূজাৰ বতৰ, ঠাণ্ডা দিনৰ বতৰ, গতিকে মই আজি কালাৰফুল বনাম বুলি ভাবিছোঁ। গ্ৰীণ দিছোঁ, ৰেড দিছোঁ, আৰু অলপমান হালধীয়া দিছোঁ। অকণ অকণ দিছোঁ, একদম লাইট লাইট কালাৰ বনাম। অলপ এক ফুটা দি দিছোঁ, দেখিছেই। মই এতিয়া ধুনীয়াকৈ এইটো চাওক কৰি ল'লোঁ। কৰি লৈ এতিয়া মই এই যে এটা এটা ভাগত মই 3টা ভাগ কৰি ল'ম। আপোনালোকে কালাৰ নিদিলে চব একে ৰকমৰে বনাই দিব। যোনে যিমান ডাঙৰ বনায় সিমান ডাঙৰে বনাব পাৰিব, কোনো প্ৰব্লেম নাই। কিন্তু মই যিখিনি ডাঙৰ বনাইছোঁ এইখিনিতে ধুনীয়া দেখা যায়। এতিয়া চাওক, চাউলৰ গুড়িত অলপমান লৈছোঁ। সেই চাউলৰ গুড়িত মই হাতখন দি লৈছোঁ। দি লৈ নহ'লে আঠা আঠা হৈ গৈছে। এতিয়া অকণমান মিল্ক পাউডাৰৰ পেষ্টটো অকণমান দি লৈছোঁ। দি ভিতৰত দিছোঁ। দি ভালকৈ গোল গোল কৰি লৈছোঁ। এনেকৈ মই গোটেইখিনি তেনেকৈ বনাই ল'ম, এটা এটাকৈ বনাই ল'ম। চাওকচোন, এতিয়া মই বেলেগ এটা বাউলত এনেকৈ থৈ দিছোঁ। চাওক, এতিয়া মই নেক্সট প্ৰচেছটো হ'ল মোৰ এইটো তিল লৈছোঁ। চাওক, কলা তিল আৰু বগা তিল। কলা তিলটো অলপ কম লৈছোঁ, বগা তিলটো বেছি লৈছোঁ। লৈ কেনে তাৰপিছত মই সেই যে মই পুৰবিলাক দি কেনে লাডু কৰি থৈছোঁ, সেই লাডুবিলাক ইয়াতে ঘূৰাই দিছোঁ। চাওক, ধুনীয়াকৈ তিলখিনি লাগি গৈছে, কিন্তু ইয়াতে তিলখিনি ভালকৈ লগা নাই। এতিয়া এটা প্ৰচেছ আছে, সেইটো হ'ল পানী হাতত লৈ চাৰিওফালে লাডুটোৰ চাৰিওফালে লগাই দিব, পিঠাটোৰ চাৰিওফালে। তাৰপিছত তিলৰ ওপৰত এনেকৈ লগাই দিব। চাওক কি ধুনীয়াকৈ তিলখিনি লাগি গৈছে গাত, দেখিছেনে? পানীখিনি দিলেহে ধুনীয়াকৈ গাত তিলখিনি লাগি আহে। এইটো মানে এটা ধুনীয়া টিপছ। কিন্তু শুকান হৈ গ'লে সেই টিপছখিনি তিলখিনি লাগি নধৰে। এতিয়া চাওক, মুড়িখিনি ধুনীয়া হৈ গৈছে। এতিয়া মই কেৰাহীত তেল গৰম দিছোঁ। তেলখিনি অলপ যেতিয়া গৰম হৈ আহিছে, বেছি গৰম নিদিওঁ। বেছি গৰম দিলে কিন্তু দিয়াৰ লগে লগে পুৰি যাব। একদম কমকৈ গৰম দিছোঁ, আৰু একদম জুইকুৰা একদম কমাই দিছোঁ। কমাই দি মই তাত 4টামান পিঠা দি দিছোঁ। লাৰু পিঠা বুলি ক'ব লাগিব। এইটো আপোনালোকে চেপেটাও কৰিও দিব পাৰে, চেপেটা কৰিও ভাল লাগিব। এতিয়া চাওক, এইখিনি একদম কম জুইত অলপ অলপকৈ লৰাই দিছোঁ। 1 মিনিটমান বা 30 ছেকেণ্ডমান থকাৰ পিছত লৰাব।
তেতিয়া ধুনীয়া বেছি লাৰিলেও কি হ'ব জানেনে এই তিলখিনি উঠি উঠি আহিব সেইকাৰণে অকণমান হ'ব দিব তাৰপিছত লৰাই থাকিব এতিয়া চাওক এনেকুৱা ধুনীয়া হৈছে দেখিছেনে এতিয়া মই গোটেইখিনি এটা বেছত মই 4টা দি দিলোঁ তাৰ নেক্সট বেছত গোটেইখিনি দি মই ভাজি ল'লোঁ চাওক কি ধুনীয়া দেখা গৈছে দেখিছেনে এতিয়া মোৰ হৈ গ'ল দেখিছেনে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে ৰেচিপিটো ভাল লাগিছে এটা লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব খুব খুব শ্বেয়াৰ